নমস্কাৰ, মই অভিৰাজ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অভিৰাজ এনিমেলৰ চেনেললৈ। আপোনালোকক মই আজি ক'ম যে আপোনালোকে বগানিগুণীৰ মতা মাইকী বা মেল ফিমেল কেনেকৈ চাব। আপোনালোকে নিগনিটো ধৰি এনেকৈ ধৰিব, ধৰি তাক এনেকৈ উল্টা কৰি ল'ব, ধৰি উল্টা কৰি ল'ব। আপোনালোকে দেখিব যে মতা হ'লে দেখিব যে এনেকুৱা দুটা গুটি থাকিব, চাব এনেকৈ দুটা দুটা এফালে এনেকুৱা দুটা গুটি নিচিনা থাকিব, আৰু তাৰ ঠিক ওপৰত এডাল এনেকুৱা মানে এডাল কিবা এডাল থাকিব, জোঙাল জোঙাল টাইপৰ। মই দেখাম, ফ'কাছ কৰি মই চাওঁ, এডাল জোঙাল টাইপৰ। আৰু ফিমেল হ'লে, ফিমেল হ'লে এনেকৈ একো নাথাকে, একো নাথাকে ফিমেল হ'লে। আৰু এনেকুৱা তাৰ ওপৰত চাব এনেকুৱা নিপালছ থাকিব, ঠিক আছে, চাৰিওফালে এনেকুৱা নিপালছ থাকিব। আপোনালোকে তাতে গম পাব যে এইকেইটা এইটো মেল এইটো ফিমেল। আৰু আৰু এটা টিপছ আছে চোৱাৰ, চাব মতাটো আপোনালোকে চাব, মতাটো এনেকৈ ওপৰতে নোমখিনি চাব। নোমখিনি মানে কেনেকৈ চাব, মতাটোৰ নোমখিনি কি হ'ব এনেকুৱা যে আপোনালোকে দেখিছোঁ নহয়, বহুত লম্বা লম্বা হ'ব। ফ'কাছ কৰি ৰখা আছে, ফ'কাছটো ভালকৈ মানে এনেকুৱা চাওক, লম্বা লম্বা দেখিছে, লম্বা লম্বা পূৰা মানে এডাল জাৰু কিবা কুকুৰা মুকুৰা নোমবিলাক। আৰু মই এতিয়া ফিমেলজনী দেখাম, ফিমেলজনী চাওক চুটি চুটি নোমবিলাক, আৰু ইমান এনেকুৱা জেং পেং নহয়। হা, তেনেকৈ আপোনালোকে গম পাব যে এইটো মেল হয় এইটো ফিমেল হয়। আৰু আৰু আপোনালোকক মই ভিডিঅ' দিম নিগনীৰ, যে আপোনালোকে কেনেকৈ গম পাব প্ৰেগনেণ্ট হৈছে নে নাই নিগনীজনী, আপোনালোকে সেয়া ভিডিঅ' দিম। আপোনালোকে বৰ্তমান এয়াকে চাওক, আপোনালোকে যদি ৰখিব চাওক, আপোনালোকে এনেকৈ গম পাব। আৰু এতিয়া মোৰ এজনী প্ৰেগনেণ্ট, এই পোৱালিও দিব এইকেইদিনত, কিনো ৰিজাল্ট দিয়ে চাওঁ। তাৰ আগতে মই আপোনালোকক জনাই দিম, দেখাই দিম কাইলৈ পৰহিলৈ, আৰু এটা ভিডিঅ' দিম। আৰু পাঁচদিনমানৰ পিছত পোৱালি পতাই পৰহিমানলৈ দেখাই দিম আপোনালোকক, বা কাইলৈ এই আপোনালোকে কেনেকৈ মিল ফি মিল ফি মিল চৰি মেফিম বুলি কৈছোঁ, আপোনালোকে কেনেকৈ গম পাব যে ফিমেল ৰেডজনী প্ৰেগনেণ্ট হয় বা গাভিনী হয়, আপোনালোকক তাৰো মই ভিডিঅ' দিম। আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু তাৰ ছাইডত থকা ছাবস্ক্ৰাইব বাটনটো দবাই দিব আৰু বেল আইকনটো দবাই দিব। থেংক ইউ।